Zurhatra Kendriya Erimuga Gobekhana Protisthanor Rupali Jayanti Onusthanot Kendriya Rajyik Mantri Pobitra Mangrita Mukoli Korile Ekhon Prodorshoni Zurhat Ladugor Ase Kendriya Erimuga Gobekhana Protisthan Onusthanot Sangsad Kamakhya Prasad Dasa Aru Mantri Urghagora Brahmo Uposthit Thake গবেষণা প্রতিষ্ঠানটো 25 বছৰ পূৰ্ণ কৰিছে আৰু আমি যেহেতু আপোনাক জানে যে ভাৰতৰ ভিতৰত সৰ্বাধিক মুগা উৎপাদন হয় বা এৰি উৎপাদন হয় আমাৰ অসমত আৰু সৰ্বাধিক হিপিনি আৰু তাতৰ খাল আছে আমাৰ অসমত অসমৰ যে তাঁত শিল্প হি হসাৰ অর্থত হস্তশিল্প গতিকে আমাৰ বহুত কৰণীয় আছে আৰু খালি এটা কথা ঠিক আমি যিদৰে মানুহৰ সমৰ্থ নামৰ আমাৰ প্ৰকল্পটোৰ জৰিয়তে আমি নতুন নতুন চিন্তা চৰচাৰে উচ্চ প্ৰশিক্ষণ দিবলৈ চেষ্টা কৰি আছো প্ৰশিক্ষণ দি আহিছো সাবসিডাইজড বা ৰাজহাৰযুক্ত আমি হুতা দি আহিছো হিপিনীসকলক আৰু ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত আমাৰ বজাৰৰ সৈতেও সংযুক্ত কৰিছো গতিকে এই ধাৰাটো অব্যাহত আছে আমি জনাবলৈ পাই সুখী হৈছোঁ যে 14 চনৰ পিছৰ পৰা পূৰ্বতকৈ এইটো দুগুণ বৃদ্ধি পাইছে আৰু আমি এটা নিৰ্দিষ্ট টাৰ্গেট লৈ আগবাঢ়িছোঁ